কিছুমান আমাৰ পাৰ্টিৰ লিডাৰে ঘৰত জাপে জাপে কল লেটাৰ ওলাইছে, চাকৰি কিন্তু কোনেও পোৱা নাই। চাকৰি অকল নিয়ম আৰু মেধাত পাইছে আৰু দুখীয়াই পাইছে, তাৰ বাদে কোনেও পোৱা নাই। মানুহ ৰঙা ঘৰো পাবলগীয়া হৈছে কিন্তু চাকৰি পাব পৰা হোৱা নাই, চাকৰি অকল মেৰিটত পাইছে। আমাৰ এম এল এ টিভিত কৈ আছে যে মই কি এম এল এ হ'লোঁ, চতুৰ্থ শ্ৰেণীৰ চাকৰি এটাও দিব নোৱাৰিলোঁ। সঁচা কথা, দিবতো পৰা নাই। ইমানখিনিৰ পিছত আমি কি বিচাৰিম? আমি বিচাৰিম যে এই নিযুক্তিৰ প্ৰক্ৰিয়াই অসমৰ চৰকাৰী কাৰ্যালয়সমূহত এটা পৰিষ্কাৰ পৰিৱেশ সৃষ্টি কৰক। পুলিচে ধৰিব, হাত উঠাব, এৰেষ্ট হ'ব, টকা ল'ব, তেনেকুৱা কৰ্মচাৰীবিলাক নোহোৱা হৈ যাওক আৰু এটা খুব ভাল পৰিৱেশত অসমৰ মানুহক আমি যাতে সেৱা আগবঢ়াব পাৰোঁ। আৰু 13,000 দিব পাৰিলে মোৰ দায়িত্বটো শেষ হৈ যায়, কিন্তু 13,000ৰ পৰিৱৰ্তে এই বছৰটোতে আৰু 20-22,000 নতুন চাকৰিৰ পদ আমি বিজ্ঞাপন দিম।